এক অপূরণীয় ক্ষতি বলে মই কওঁ। অসমৰ অকল বোলছবি জগতৰ নহয়, আমাৰ যিটো সাংস্কৃতিক মঞ্চ, অসমৰ যিটো সাংস্কৃতিক মঞ্চ, সেই মঞ্চটো আজি বৰ উকা লাগিছে। এটা পুৰণি স্মৃতি বৰকৈ আমনি কৰিছে এই মুহূৰ্তত, কাৰণ জয়ন্ত হাজৰিকাৰ লগত এটা সাংঘাতিক বন্ধুত্বৰ সম্বন্ধ আছিলে। দুয়ো এগৰাকী জন্ম 42, এগৰাকী 43, মই জানো এইটো কথা। মই নিপন্দাৰ লগত বহুবাৰ পাতিছোঁ, আৰু আজি কিছুদিন আগতে আমি সাহিত্য সভাৰ পৰা মঞ্জু বৰা হেৰি কৰা দৃশ্যগ্ৰহণত আমি সব অংশ লৈছিলোঁ একেলগে। তাতো মই নিপন্দাক খুব ওচৰৰ পৰা পালোঁ, বহুত কথা পাতিলোঁ। তাৰ বাহিৰে নানান ধৰণৰ মিটিংবিলাকত, সভাবিলাকত নিপন্দাক পাই থাকোঁ। মানে নিপন্দা নাই এই কথাটো ভাবাটোৱে মোৰ কাৰণে বহুত দিগদাৰ হৈ গৈছে। মই ভাবিছিলোঁ যে আজি দুদিন আগতে যে উৰা বাতৰিটো হৈছিলে, আজি ঘটনাটো যেন উৰা বাতৰিয়ে হয়। মোৰ তেনেকুৱা মনটোৱে কৈ আছিলে যে থাকক আৰু আৰু কিছুদিন নিপন্দা থাকক আমাৰ মাজতে, কাৰণ এই অলপতে আকৌ নতুনকৈ আমাৰ সঞ্জীৱ নাৰায়ণে কৰিব লৈছে ব্ৰজেন বৰুৱাৰ চিনেমাখন, নিপন্দা তাতে মুখ্য ভূমিকাত আছে। মই কৈছোঁ নহয়, মই একদম মনটোকে মই মনাব পৰা নাই যে নিপন্দা আজি আমাৰ মাজৰ পৰা হেৰাই গ'ল বুলি পেলাই। আমাৰ বহুতো স্মৃতি, বহুত স্মৃতি, আমাৰ সৃষ্টিবিলাকৰ স্মৃতি আছে, জয়ন্ত হাজৰিকাৰ লগত গীতবিলাকৰ স্মৃতি আছে, যেনেকৈ বিজু ফুকন আৰু নিপন্দা। আমাৰ ঘৰত বহুবাৰ অহা যোৱা, আমাৰ কি বুলি ক'ম আৰু, আমাৰ সেইকাৰণে মই কৈছোঁ যে মোৰ সাংস্কৃতিক মঞ্চখন অসমৰ আজি উকা হৈ গ'ল, আৰু একবাৰ এটা যুগ হেৰাই গ'ল। Oh.